মতি হৈছে মা রজস্বলা হৈছে ইয়া হৈছে অম্বুবাসীৰ পৰিবেশ আৰু মই প্ৰাঞ্জল আৰু প্ৰান্তিয়ে আপোনালোকক এই অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছো আমি ভক্তসকলৰ সৈতে কথা পাতিম নাগা বাবাসকলৰ সৈতে কথা পাতিম গৰি বাবাসকলৰ সৈতে কথা পাতিম লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলৰ পোনপটীয়া বাৰ্তালাপ আপোনালোকৰ বাবে আগবঢ়াম ইয়া হৈছে মা কামাখ্যাৰ পৰিবেশ প্ৰান্তি সঁচাকৈয়ে আমি সৌভাগ্যৱান হয় খুব ভাল লাগিছে আমি একেবাৰে তলৰ পৰা খোজকাঢ়ি আহিছোঁ আৰু আহি আহি আমি যেতিয়া মা কামাখ্যা ধামত উপস্থিত হ'লোঁ আমাৰ এনেকুৱা লাগিছে আমি সঁচাই ইমান এটা ধুনীয়া পৰিৱেশ দেখা পাইছোঁ ইয়াত ভক্তগণ আহিছে খুব ধুনীয়া এটা পৰিৱেশ আৰু এই সমগ্ৰ পৰিৱেশ আমি সম্পূৰ্ণ এঘণ্টা খুব ধুনীয়াকৈ আপোনালোকক দেখুৱাই যাম যিসকল লোক আহিব পৰা নাই যিসকল লোকে এই অম্বুবাসীৰ দিনকেইটাত এই অনুষ্ঠান এই জেগা উপভোগ কৰিব পৰা নাই মা কামাখ্যা ধামলৈ আহিব পৰা নাই তেওঁলোকৰ বাবে আমি এই সুন্দৰ পৰিৱেশ সাজি লৈ আহিছোঁ গতিকে সম্পূৰ্ণ এঘণ্টা আজি আপোনালোক আমাৰ লগত থাকক আমি সুন্দৰকৈ মা কামাখ্যা ধামৰ অম্বুবাসী মেলা দেখুৱাই যাম আৰু এইফালে যদি আমি চাওঁ সমগ্ৰ এই পথটো কেৱল মানুহেৰে ভৰি আছে যি পথত পূৰ্বে মন্দিৰৰ দুৱাৰ মুকলি হৈ থাকে সেই মন্দিৰৰ দুৱাৰ এতিয়া বন্ধ কাৰণ মা ৰজস্বলা হৈছে আৰু এই পথেদি বাহিৰে বাহিৰে গোটেই মন্দিৰ পৰিভ্ৰমণ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে এয়া এক আধ্যাত্মিক পৰিৱেশ মাক যদিও পোনপটীয়াকৈ দৰ্শন কৰিব পৰা নাই কিন্তু বাহিৰৰ পৰা দৰ্শন কৰি শিৰ নত কৰিছে সকলোৱে এইফালে মই যদি পৰিৱেশটো দেখুৱাওঁ মূল যিখন দুৱাৰ মা কামাখ্যাৰ সেই মূল দুৱাৰখন বন্ধ কিন্তু ভক্তসকলে ভিৰ কৰি ইয়াতেই শিৰ নত কৰিছে ইয়াতেই সেৱা জনাইছে এয়া আমি শক্তিপীঠ মা কামাখ্যাৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ এই চাৰিদিন শক্তিপীঠ মা কামাখ্যাত ভক্তসকল আহে শিৰ নত কৰে সেৱা কৰে আৰু তাৰপাছত তেওঁলোকে মন্দিৰৰ পৰা বাহিৰে বাহিৰে যাবলগীয়া হয় দেও আপোনাক প্ৰণাম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা প্ৰণাম আপোনাক আজি এই অম্বুবাসী মেলা উপলক্ষে যিটো শক্তিপীঠ মা কামাখ্যাৰ দুৱাৰ বন্ধ কিন্তু তাৰ পাছতো ভক্তসকলে ইয়াৰ পৰা আশীৰ্বাদ লৈ আছে আমাকো আশীৰ্বাদ দিয়ক আমাৰ সন্মানীয় দৰ্শকসকলকো অলপ যদি আশীৰ্বাদ দিয়ে আশীৰ্বাদটো ভগৱতীয়ে দিয়া আমি সকলো জাতিৰ কাৰণে মাক প্ৰাৰ্থনা কৰিব পাৰোঁ আমাৰ আশীৰ্বাদ আমাৰ হাতত নাই মাৰ হাততে আছে হয় সেইটোৱে আশীৰ্বাদ মাৰ হাততেই আছে আৰু মায়ে আশীৰ্বাদ দিব মই এবাৰ বহুত লৈ লৈছোঁ বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ আপোনালোকক হয় হয় লৈছোঁ ধন্যবাদ আপোনাক এয়া হ'ল কামাখ্যা মন্দিৰৰ মূল দুৱাৰ যিখন দুৱাৰ বন্ধ আৰু প্ৰান্তি বৰ ভালদৰে আশীৰ্বাদ পালে প্ৰান্তিয়ে হয় ভাল লাগিছে আচলতে আজি যদিও দুৱাৰ বন্ধ মা কামাখ্যা ধামৰ দুৱাৰ আজিৰ পৰা বন্ধ হৈছে তথাপিও কিন্তু খুব ধুনীয়াকৈ আশীৰ্বাদ পাইছোঁ ভাল লাগিছে আচলতে এই আশীৰ্বাদ পাবলৈকে ইয়ালৈ এইদৰে ভক্তগণ আহিছে তেওঁলোকে ভিতৰত সোমাবলৈ পৰা নাই কিন্তু দুৱাৰ মুখতে মাৰ পৰা আশীষ লৈছে মাৰ সেৱা লৈছে পৰিৱেশ দেখুৱাম দেখিলে গম পাব আচলতে এই মাৰ সেৱা ল'বৰ বাবে ইয়ালৈ কিদৰে ভক্তৰ দানি নিচিগা ভিৰ হৈছে আৰু এই পৰিৱেশ এই মুহূৰ্তৰে নহয় পুৱাৰে পৰা এইদৰে ভিৰ হৈছে আৰু পুৱাৰে পৰা এনেদৰেই অগণন লোক ইয়াত ভিৰ কৰিছেহি গতিকে চাৰিটা দিন মা কামাখ্যা ধামত এইদৰে ভিৰ কৰে এই বছৰে নহয় প্ৰতি বছৰে এই পৰিৱেশ ইয়াত দেখিবলৈ পোৱা যায় আৰু কেৱল গুৱাহাটী বা অসমৰ নহয় গোটেই দেশৰ লোক আহে বাহিৰৰ লোক আহে কেৱল দেশৰ নহয় বিদেশৰ লোক এইদৰে ইয়াত ভিৰ কৰেহি আমি ভক্তগণৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম প্ৰাঞ্জল কাৰণ বহুত দূৰৰ দূৰৰ পৰা লোকসকল আহিছে যদি অলপ উঠি যাবলৈ চেষ্টা কৰোঁ ওপৰলৈ অলপ মোক যদি বাটটো দিয়ে আপোনালোকে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলৰ সৈতে মই অলপ কথা পাতিবলৈ চেষ্টা কৰিম এয়া দেখিছে আপোনালোকে বাবাসকলটো আহিছে লগতে দেশৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলো আহিছে আৰু গোটেই পৰিৱেশটো চাওঁ এইখিনিৰ পৰা গোটেই পৰিৱেশটো চাওক কেৱল মানুহৰ ভিৰ আৰু সৌফাললৈকে কেৱল মানুহে লানি নিচিগা ভিৰৰ মাজেদি আগবাঢ়ি গৈ আছে এক সুন্দৰ পৰিৱেশ আধ্যাত্মিক পৰিৱেশটো আছেই লগতে মানুহৰ মন প্ৰাণ পুলকিত হৈ পৰিছে আহাৰ মাহত এনেধৰণে ভক্তসকল সমবেত হৈ মাৰ চৰণত আশীষ ল'বলৈ চেষ্টা কৰে ক'ৰ পৰা আহিছে আপোনালোকে মই জানিব বিচাৰিছোঁ গুৱাহাটীছেহে কেঁচা লগা হয় ইহঁত বহুত আচ্ছা মই পিছলে 15 চালছে হওঁ আৰু হৰ চাল অম্বুবাসী মেলা মই আতা হওঁ আৰু মাছে প্ৰাৰ্থনা কৰোঁ হওঁ কি আসাম পুৰে দেশ আপোনাৰ আচ্ছে সমৃদ্ধি সুখে সাত বৰে সবকা কল্যাণ আপ ইহঁত নজাৰা দেখ ৰে হাঁ বিলকুল বিলকুল নজাৰা মতে প্ৰাৰ্থনা ভি কিয়া থোৰা দেৰ বেঠ গিয়া থাকে আয়া থা থোৰা দেৰ আৰাম কৰকে ফিৰ যাওঁগে চক্কৰ লগাওঁগে জি বহুত বহুত শুক্ৰিয়া বাইদেউসকল আছে প্ৰাণী বাইদেউসকলৰ মতামত কাহাঁ সে হে আপ লোগ হম ৰাজস্থান সে ইছ বাৰি পেহলি টাইম নাই 4 সাল হো গয়ে হমকো আতে কাইসে লাগ রহা হে বহুত আচ্ছা লাগ রহা হে মাতা রানী কা 4 সাল এসে হি আপ লোগ सारे परिवार आते हैं कितने लोग आ रहे हैं अभी 13 लोग आए तेरे लोग आए परिवार सब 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 परिवार आते हैं एक बार माँ कामाख्या माँ की बोलिए जय माँ कामाख्या की जय माँ कामाख्या ढोनी
सब साथ हमारे परिवार है साथ। हम हर साल माँ के दर्शन करने हर साल माँ के दर्शन राजस्थान से आते हैं। चार साल हो गए हमको आते आते और माँ के और सबको मनोकामना पूर्ण करती है माँ सब। माँ के महत्व के बारे में क्या बोलना चाहेंगे आप? माँ के महत्व के बारे में क्या बोलना चाहेंगे? हमारे को बहुत अच्छा पूरी मनोकामना पूरी करती है माँ। एक बार बोल दीजिए जोर से, जय माँ कामाख्या की। और एक बार जय माँ कामाख्या की। बहुत बहुत शुक्रिया जी, बहुत बहुत शुक्रिया। मुझे प्रांति एक सुंदर परिवेश और माने आमी यात आही সৌভাগ্যবান বুলি নিজকে গণ্য কৰিছো। এই সৌভাগ্যবানৰ তালিকাৰ ভিতৰত যে আমি আছো সেইটো বৰ ডাঙৰ কথা। সঁচাকে আমি কৈছোঁ বাৰে বাৰে এটা কথাই কৈছোঁ, আমি সৌভাগ্যবান। আৰু পৰিৱেশ দেখিলে আপোনালোকৰ লাগিব যে ইয়ালৈ এবাৰ আহোঁ আহোঁ। সঁচাই লোকে লোকাৰণ্য হৈ পৰিছে, সন্ধিয়া হৈ অহাৰ লগে লগে ভক্তগণ ভিৰ কৰিছে ইয়াত, আৰু যিমানেই নিশা হৈ যাব এইদৰে ইয়াত ভক্তৰ ভিৰ হৈ যাব। আমি প্ৰতিটো মুহূৰ্তৰ পৰিৱেশ দেখাম। আৰু আমি আপোনালোকক কৈছোঁৱেই যে ইয়াত দেশ বিদেশৰ ভক্ত আহিছে আৰু ইয়াত বিভিন্ন দেশত আহিছে। কোনোবা যদি কৃষ্ণ হৈ আহিছে, কোনোবাজন আকৌ শিৱ হৈ আহিছে, আমি তেওঁলোককো লগ পাম প্ৰাঞ্জল নহয়নে? নিশ্চয় আমি তেওঁলোককো লগ পাম। আমি আকৌ তলত নামি যাব লাগিব তেওঁলোকক লগ পাবলৈ। জয় মা কামাখ্যা ধ্বনি গুঞ্জৰিত হৈ আছে আৰু আমি পুনৰ তললৈ নামি গৈছোঁ। আৰু সকলো ইয়াত আনন্দিত, সকলো উৎসাহিত। এয়া হৈছে মাৰ শক্তি। যিহেতু মা কামাখ্যা বুলি ক'লে শক্তিপীঠৰ কথা কোৱা হয়, সেই মা কামাখ্যাৰ শক্তিৰে সকলো যেন শক্তিবান হৈ পৰিছে আৰু সেই শক্তি প্ৰতিজন ভক্তৰ দেহত সঞ্চাৰিত হোৱা দেখিবলৈ পোৱা গৈছে। আমি এবাৰ আগবাঢ়ি যাম, তাৰপাছত বহু বাবা আছে, সেই বাবাসকলৰ সৈতেও কথা পাতিম। আৰু ইয়াত আমি যদি চাবলৈ যাওঁ সকলো শ্ৰেণীৰ মানুহে আহিছে, কোনো ইয়াত ভেদাভেদ নাই, সকলো শ্ৰেণী। যিহেতু এইবাৰ ভি আই পি পাছৰো কোনো ব্যৱস্থা কৰা নাই, প্ৰতিজন মানুহ খোজকাঢ়ি আহিছে। প্ৰাঞ্জল, আমি ইয়াত বহু মানুহ দেখিছোঁ যিসকল বয়োজ্যেষ্ঠ লোক, তেওঁলোকো কিন্তু তলৰ পৰা খোজকাঢ়ি আহিছে আৰু তেওঁলোক 80-90 বৰ্ষৰ লোক আমি দেখা পাইছোঁ। গতিকে তেনেকুৱা লোক আমি লগ পাম, তেওঁলোকৰ সৈতেও কথা পাতিম। যিসকল দেশ বিদেশৰ পৰা আহিছে আমি তেওঁলোকৰ সৈতেও কথা পাতিম, বিভিন্ন দেশত অহা লোকৰ সৈতেও কথা পাতিম। বহুজন আহিছে, আমি সকলোৰে সৈতে কথা পাতিম। আৰু এজন বিশেষ বাবাক লগ পাইছোঁ আমি। আপ কিয়া বলনা চাহেঙ্গে মা কামাখ্যা মে অম্বুবাসী কে দৌরান আপ লোক ইহা হ্যাঁ ভক্তো কে লিয়ে কিয়া বলনা চাহেঙ্গে? জয় মা কামাখ্যা। মে বঙ্গাল সে আই হুঁ আর ইয়ে অভি জো মা রজস্বলা হুই হ্যায়, হম কিন্নরো কা মাননা হ্যায় কি হম ভি উনকে সাথ রজস্বলা হুয়ে হ্যায়। ইহা সৃষ্টি হ্যায় আর সৃষ্টি কে সাথি সব জগত কা জো সৃষ্টি হোতা হম ভি সৃষ্টি মে হ্যায় শামিল হ্যায়। মা কে হ্যাঁ হম শান্তি পাতে হ্যায়, অভি হম আপনা শক্তি অর্জন করনে আতে হ্যায়। और सब जगतवासियों को और आसाम वासियों को मैं बोलना चाहती हूँ कि आप लोग भी माँ के दरबार में आओ और माँ का आशीष लेके जाओ। जय माँ कामाख्या। जय माँ कामाख्या। बहुत बहुत शुक्रिया। सकुले माँ आशीष लोबले आहिसे। आमी इतिमध्ये कैसू जे कोनो भेदाभेद नाही आ। आपका हंसी जो है बहुत सुंदर है। माँ कामाख्या में आके कैसा लगा है आपको? बहुत अच्छा लगता है, हर बार आने के लिए कोशिश करती हूँ और साल भर में आने के लिए माई बुलाती है, हम लोग आते हैं। खास करके इस समय पे आने के लिए माई से हमेशा अर्जी लगाती हूँ। यहाँ पे वही आ सकते हैं जिसको माँ बुलाते हैं, नहीं तो कोई नहीं आ पाते। जी जी, बहुत बहुत शुक्रिया। माने प्रांति एटा कथा, जाक माये बिचारे क्यों है आहिब पारे अम्बुबासी যিমান আশা কৰি থাকিলেও কেতিয়াবা এনেকুৱা হৈ যায় যে আমি যাবলৈ ওলাইছোঁ কিন্তু সেই মুহূৰ্তত কিবা এটা কাৰণত আহিব নোৱাৰিলোঁ। কিন্তু কোনোবা এজন নাহো বুলি ভাবিলেও বা যাব নোৱাৰিবও পাৰোঁ বুলি ভাবিলেও তেওঁলোককো কিন্তু মায়ে লৈ আহে। আচলতে এয়াই সৌভাগ্যবান বুলি ক'ব পাৰি। কাহাঁ চে হে আপ? ৱেষ্ট বেংগল চে। ফাৰ্ষ্ট টাইম হে ইয়া পেহলে ভি আয়া হে? 16 সাল হো গিয়া। 16 সাল চে আ ৰহা হে। মা চে জো মাংগতা হে ৱো মিলতা হে? হ্যাঁ, জৰুৰ মিলতা হে। মিলতা ইজলি তো আতা হে। জয় মা কা। আৰু বহু লোক আছে, আমি তেওঁলোকৰ সৈতেও কথা পাতিম। মই এগৰাকী বিশেষ ভক্তক দেখা পাইছোঁ, সেই ভক্তজনৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম। আৰু এই ভক্তৰ সৈতে চেল্ফি উঠি আছে, তেওঁ আমাৰ সৈতে নিউজ 18ত পূৰ্বেও লাইভত আহিছে। ফিৰছে আপকা স্বাগত হে। অভি তো সভি লোক আপকে সাথ চেল্ফি ভি ইয়াহাঁ খিঁচ ৰহা হে। ক্যা বোলনা চাহেঙ্গে ভক্তো কে লিয়ে? মা কামাখ্যা কা আশীৰ্বাদ কেছে মিলেগা ভক্তো কো? পহলি বাত তো এক বাৰ বোলো, চেল্ফি খিঁচ ৰহে হে সব ইনসান। দেখিয়ে সাল মে এক বাৰ আতি হুঁ আৰু आसाम में मुझे जितना प्यार मिला सभी से, मैं सबके पास क्या बोलूँ, मतलब मैं भूल नहीं सकती हूँ बात। और दूसरी बात, भक्त की भक्त जन को माँ है ना, तो माँ हर किसी को प्यार करेगी, हर किसी को अच्छी बात देगी अपनी बेटियों को, तो ये तो बोलने की कोई बात नहीं। सब सही होगा, सब खुश रहेगा, समाज में शांति होगा।
बिल्कुल, वो तो माँ, देखो माँ तो चाहते हैं ना कि सब पूरा समाज अच्छा रहे, मेरे बच्चे लोग अच्छे रहे, तो ये नॉर्मल ही बात है। बहुत बहुत शुक्रिया आपका। और मैं सुशांत को नोट करूँ सौ दूर दिगंत ऊपर जो देखाए तो पूजा आराधना चलि आम तक जा तक हूँ नागा बाबा आसे आघुरी बाबा आसे जो सम्भव है आम मतमत ग्रहण करम ये देखिसे आम केमेरा जूम कर दिया सकल भक्त और विभिन्न प्रान भक्त विशेष पूजा अर्चना करदिष्ट विशेष पूजा अर्चनबूर आपे आम निज़ 18 ये अनुषान जरिए देखा पाल सक्षम हम और जिसमार जवान ए पी बी एनर जवान दायित्व पालन कर ए पी बी एनर जवान सब कथ पातीम आपनार जानव विचार आज प्रथम दिन द्वितीय दिन एने गोटेक दिन आग আপনার ইয়াত দায়িত্ব পালন করে কেনেকুৱা লাগিছে কোৰবাত ভাগৰ ভাগৰ অনুভৱ হৈছে না নাই নাই ভাগৰ লগা নাই মানে ভিৰ কেনেকুৱা দেখিছে ভিৰটো আজি কমে হৈছে কাইলৈ পৰহিলে আৰু হ'ব সাগে ভালে লাগিছে আগতেও কৰিছো এনেকুৱা ডিউটি ভাল লাগিছে এনে ধৰণে আপোনাক দায়িত্ব পালন কৰি যাওক ৰান্ধি খো ভালে যদি আপুনি দেখুৱাই অলপ আৰু অলপ ভক্ত আছে তেওঁলোকৰ মতামত আপুনি গ্ৰহণ কৰক আমি দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত হাৰি পাতি আছেলো বহু দীঘলীয়া হাৰি পাতি আছে তেওঁলোকৰ হৈতেও কথা পাতিম আৰু বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে আমি তেওঁলোকৰ হৈতেও কথা পাতিম খুব নিয়াৰিকৈ তেওঁলোকে যি দায়িত্ব পালন কৰিব লাগে হেয়া পালন কৰি আছে যদিও মা কামাখ্যাৰ দ্বাৰ বন্ধ হৈ আছে তথাপিও কিন্তু ভক্তগণ আহিছে যাতে বাহিৰৰ পৰা এবাৰ সেৱা কৰিব পাৰে গতিকে সকলো আহিছে স্বেচ্ছাসেৱকসকলৰ হৈতো আমি কথা পাতিম আমি ভিতৰ ভাগলৈও সোমাবলৈ চেষ্টা কৰিম কিয়নো ইয়াত বহু লোক বহি আছে কাহাছে হেয়া মুজফৰনগৰ ইস্মাৰ ফাৰ্ষ্ট টাইম হেয়া পহিলে ভি আয়া হে টাইম থাৰ্ড টাইম থাৰ্ড টাইম হে আপ কাহাছে আম মহাৰাষ্ট্ৰ সম্ভাজীনগৰ ফাৰ্ষ্ট টাইম হেয়া পহিলে ভি আয়া হেয়া পহিলে দফে আয়া হে कैसा लग रहा है यहाँ पे? अच्छा लग रहा है। अच्छा लग रहा है। माँ से जो मांगता है वो मिलता है शायद? मिलता है शायद। देखिए। आप कहाँ से? मैं झारखंड से आया हूँ। झारखंड से आए? जी जी। पहली बार आया हूँ माँ के दरबार में। कैसा लग रहा है? बहुत अच्छा लग रहा है। मैं खुश हूँ। मैं बहुत ज़्यादा खुश हूँ। माँ मनोकामना पूर्ण कर रही है। स्टार्ट कर दी है माँ। सिग्नल दे दी है। और मैं अगले हर साल आऊँगा माँ के दरबार में। और माँ का सेवा भी करूँगा। और मैं माँ माता रानी दी तो मैं यहाँ ट्रस्ट भी लगाऊंगा सेवा करने के लिए यदि माता रानी मेरे मनोकामना पूर्ण कर दी तो यहाँ मैं सेवा का ट्रस्ट भी समिति का लगाऊंगा झारखंड का नाम भी एक होगा कोल नगरी से मैं आता हूँ धनबाद जिला से कोयले की राजधानी कहा जाता है धनबाद जिला आप जानते ही होंगे ठीक है मैं वहीं से हूँ প্রথম আহিছে কিন্তু তেও কইছে যে তেও আহি পোৱাৰ লগে লগে যেটো ভাল লাগিছে যে প্ৰতিবাৰে তেও লোক আহিব আৰু আমি যদি ইফালে উঠি আহো আমি ইফালে উঠি যদি পাহাৰৰ ওপৰলৈ যাবলৈ চেষ্টা কৰো আমাৰ সুশান্ত সতীৰ্থ তেওঁকো উঠি আহিবলৈ অনুৰোধ জনাইছো আমাক স্বেচ্ছাসেৱকসকলে বাট দেখুৱাই নিছে আমি এই বাটেৰে আগবাঢ়ি যাম আৰু অলপ পাহাৰৰ ওপৰলৈ যাবলৈ চেষ্টা কৰিম এই পাহাৰৰ ওপৰৰ পৰা দৃশ্যবোৰ দেখুৱাম আমাৰ সন্মানীয় দৰ্শকসকলৰ বাবে লগতে সুশান্তকো ইয়াৰ পৰা এবাৰ যদি গোটেই মন্দিৰটোৰ পৰিৱেশটো দেখুৱাই দিয়ে এবাৰ মন্দিৰটোৰ পৰিৱেশ আমাৰ সকলো দৰ্শকে চাই লওক কেনেকুৱা লাগিছে শক্তিপীঠ মা কামাখ্যা এই গোটেইকেইদিন প্ৰথম দিনৰ পৰা আমি দেখি আছোঁ ইয়াত ধাৰাবাহিকভাৱে মানুহৰ ভিৰ ভক্তসকলৰ ভিৰ আৰু এইকেইদিন এই চাৰিদিন এনেধৰণে ভিৰ অব্যাহত থাকিব সুদ বৈ থাকিব মানুহৰ ভক্তসকলে পদব্ৰজেই হওক বা অলপ কষ্ট কৰিয়েই হওক ভগৱানৰ সান্নিধ্য পাবলৈ চেষ্টা কৰিব মাৰ সান্নিধ্য পাবলৈ চেষ্টা কৰিব আৰু সেইটোৱে হৈছে মাৰ শক্তি মাৰ শক্তিত এনে আকৰ্ষণ আছে যি আকৰ্ষণে সকলোকে সন্মোহনী বান্ধেৰে বান্ধি ৰাখে সকলোকে মায়ে শক্তিও দিয়ে যে আহা ভক্তসকল তোমালোকেও সেৱা কৰিবলৈ এটা এটা সুযোগ পোৱা সুশান্ত আমি আহিবলৈ অনুৰোধ জনাইছোঁ আমি আকৌ আগুৱাই যাম সেইফালে এই বাটেৰে আগুৱাই যাম আমাৰ যিসকল ইয়াত বাবা আছে সেই বাবাসকলৰ মতামতো আমি গ্ৰহণ কৰিম আৰু প্ৰান্তিক শক্তিপীঠ কামাখ্যাত যিহেতু বহু ভক্তৰ সমাগম ঘটে আৰু আমি বিভিন্ন বেশভূষাৰ বাবাকো ইয়াত দেখিবলৈ পাইছোঁ আৰু বিভিন্ন বেশভূষাৰ বাবাক দেখি আপুনি অলপ আগতে মোক সুধিছিল যে কিছু বাবাক দেখিছোঁ অলপ ভয়ো লাগে তেনেকুৱা একাংশ বাবা আছে বিশেষ বিশেষ ৰূপৰ বাবা আছে বাবা আপকা স্বাগত হে আপকো হাম কিয়া পুকাৰে নাগা বাবা নাগা বাবা যাৰ আমি সন্ধানত আছিলোঁ নাগা বাবা সেই নাগা বাবাক আমি পাই গৈছোঁ তো বলিয়ে তো মা কে লিয়ে কিয়া বলেংগে ভক্ত কে লিয়ে কিয়া বলেংগে बस माँ के लिए यही इच्छा है दिल से पुकारे कि जिन्हों जिन्होंने नहीं देखा है वो सब गुरु मूर्ति और भक्तजन सेवक प्रेमियों सब माँ के दरबार में आए और आशीर्वाद प्राप्त करें ठीक है बहुत बहुत शुक्रिया आपका जी बाबा आप कुछ बोलेंगे सभी देश प्रेमी वासियों को
माँ कामाख्या अंबावाची मेले की हार्दिक हार्दिक शुभकामनाएं, ढेर सारी बधाई हो। बाकी हाँ, उल्लास के साथ में सब त्यौहार बना रहे, साल में एक बार आता, सभी साधु संत ऋषि मुनि सब अपने बहुत बहुत दूर से, बहुत बहुत देश विदेश से यहाँ आते हैं, सभी भारत से दूर दूर से, कोने कोने से, जंगल पहाड़ यहाँ से सब तप तपस्या मंत्र भजन अपना करने आता है सब लोग। बहुत बहुत शुक्रिया। बोलो हमें आगुआई जाऊँ আন আন যিসকল ভক্ত আছে বাবা আছে তেওঁলোকৰ সৈতে কথা পাতিম। যিমান ভিতৰলৈ গৈ থাকোঁ আচলতে বহু বাবা লগ পাই থাকিম নহয়নে প্ৰাঞ্জল? নিশ্চয় ভিতৰত বহু বাবা আছে, আমি দেশ বিদেশৰ পৰা হয় এইসকল বাবাৰ সৈতে কথা পাতিম, আমি ভিতৰলৈ যাওঁ। মই বিশেষ কেইগৰাকীমান আৰাধকক দেখা পাইছোঁ, মই সেই আৰাধকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। আমি যদি সেইফালে আগুৱাই যাওঁ, সেই আৰাধকসকলৰ সৈতে মই কথা পাতিম, সাধনা কৰাসকলৰ সৈতে কথা পাতিম। নমস্কার, যাব পাৰো? যা সকতে হে, ঠিক হে, নমস্তে। ক্যা বলেঙ্গে আপ মা কামাখ্যা কে ইস শক্তি কে বারে মে? দেখিয়ে, আব মে আপকি মা কি শক্তি কে বারে মে আপসে পুছু, আপ বতা পাইং? আপকো এক নারী নে পেদা করা হে, এক নারী কো ভি নারী নে পেদা, কিন্নর কো ভি নারী নে পেদা করা হে। হম যোনি কে পূজনে ওয়ালে, हमारी जो संप्रदाय है वो योनि की पूजने वाली। किन्नर समाज देवियों को रिझाता था आदि काल से, सतयुग में भी किन्नर देवियों के पास थे, त्रेता युग में भी किन्नर देवियों के पास थे, द्वापर में भी थे और कलयुग में भी थे। किन्नरों की उपस्थिति हमेशा देवियों के पास थी, क्योंकि हम स्वयं एक नारी रूप के रूप में रहते हैं और 16 श्रृंगार के अधिकारी हैं। तो यहाँ पर आने का हमसे ज़्यादा किसको क्या मिले है? क्योंकि किन्नर ने ही तो मांगा है नर नारी के लिए, नर नारी तो दुनिया को बांटा है। बस हाथ जोड़ के विनती है, मैं इस पावन जगह से आपको कह रही हूँ, पर्यावरण बचाओ। इस समय बहुत जरूरी हमारे पर्यावरण की है। मैं आप लोगों से हाथ जोड़ के सब मीडिया कर्मी से कहती हूँ कि आप पर्यावरण बचाइए, क्योंकि ये नहीं बचेगा, कोई सभ्यता नहीं बचेगी, कुछ नहीं बचेगी, आने वाले जनरेशन को आप दोगे क्या? G20 में भी हमारे माननीय प्रधानमंत्री जी ने कहा था, वन प्लेनेट वन परिवार, हम सबको एक परिवार बन के प्रकृति बचाने, नहीं तो आने वाले जनरेशन के लिए कुछ भी नहीं है, सिर्फ कंपटीशन है और लोहों का और कंक्रीट का पहाड़ है। ऑक्सीजन के लिए सिलेंडर की औकात नहीं कि हमारे एक बच्चे के कमर पर सिलेंडर भेज दे। तो हम सबको मिल के अपने ज़िंदगी में 10 से 15 पेड़ लगाने हैं और यहाँ पर बैठ के संकल्प करो कि हमको पर्यावरण बचाना है। बहुत अच्छी बात बोली आपने, बहुत बहुत शुक्रिया। सभी को आप एक बार आशीर्वाद दे देंगे तो अच्छा रहेगा। जय श्री महाकाल, मैं भवानी माँ, किन्नर समाज और पूरे संत समाज की तरफ से माँ कामाख्या के प्रांगण से सबको दुआ करती हूँ कि सबकी जिंदगी में खुशहाली रहे और शरीर निरोगी रहे। बहुत बहुत शुक्रिया। शरीर निरोगी हो थक प्रांति, सीट तो आशीर्वाद हिसाब से आगे এয়া মাৰ ফালৰ পৰা অহা আশীৰ্বাদ বুলি আমি গণ্য কৰিব পাৰোঁ। আৰু মা ভৱানীমাক আমি প্ৰতিবছৰে দেখো প্ৰাঞ্জল, প্ৰতিবছৰে আমি আপোনালোককো দেখাও, যিসকল আহিব পৰা নাই তেওঁলোকক আমি মা ভৱানীমাক দেখাওঁ আৰু তেওঁৰ আশীৰ্বাদ আমি আপোনালোকক ইয়াৰ পৰাই দি যাওঁ। তেওঁ আজিও সেইদৰে প্ৰতিবছৰ নিজৰে আশীৰ্বাদ দিছে, সেইদৰে আজিও সকলোকে আশীৰ্বাদ দিছে। আৰু এইফালে হয়তো বিশেষ খাদ্য সম্ভাৰৰ আয়োজন কৰা হৈছে, মই অলপ অনুৰোধ জনাম, সেইফালে যাম মই। যিসকলে ইয়াত এই মিঠাই বা খাদ্য সামগ্রী আয়োজন করে আছে, কার কার ভাবে করেছে মই গোটেইখিনি কথা জানিবলৈ চেষ্টা করিম। নমস্কার, নমস্কার, কোকসুন আপনি এইমান, আমি হিন্দি মে, ঠিক হ্যাঁ, হিন্দি মে হি পুছেঙ্গে, ইয়ে সবই মিঠাইয়া, ইয়ে সবই জো খান পান হে, কিসকে লিয়ে? ইয়ে সাধু সন্তো কে লিয়ে হে, মতলব ইহা জো সাধু সন্ত বাহার সে আয়ে হে, অল ইন্ডিয়া সে, অল ওয়ার্ল্ড সে আয়ে হে, উন সবই কে লিয়ে? সব কে লিয়ে হে, জিতনে ভি পর্বত কে উপর সাধু আয়া হে, ও সব কে লিয়ে হে। ইয়ে নিশুল্ক হে? নিশুল্ক, একদম নিশুল্ক, मतलब यहाँ पर जो आएगा, जो साधु आएगा, वही को, हाँ, उन्हीं को खाद्य मिलेगा। हाँ, जी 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 बिल्कुल, उसको ये भोजन मिलेगा, ये प्रसाद मिलेगा। तो कैसा है आप लोगों का व्यस्तमय समय, कैसा है मतलब टाइमिंग आप लोगों का कैसा है? मैं गुजरात से हूँ, गुजरात से आकर मैंने 3 साल से स्टार्ट किया है। मैंने पहले यहाँ पर सिर्फ पूड़ी और भाजी खिलाई जाती थी, साधु संतों के लिए कोई पक्की रसोई नहीं थी। हमारे गुजरात में एक कहावत है, पक्की रसोई मतलब मिठाई शुद्ध घी की। तो मैंने सोचा कि एक छोटा सा कार्य यहाँ स्टार्ट करूँ, तो उसके बाद मैंने 3 साल से स्टार्ट किया है। तो मैं यहाँ बूंदी, भुजिया, बेसन का बर्फी, गुलाब जामुन, जलेबी एंड काजू कतरी, ये एवरीडे अलग अलग चीज़ खिलाता हूँ। एक बार आप दिखा देंगे तो हमारे दर्शकों के लिए अच्छा रहेगा। आप बोल दीजिए, ये तो भुजिया है, ये है भुजिया है, ठीक है, और ये बेसन का बर्फी ताज़ा ताज़ा बन रहा है, ये बेसन का बर्फी यहाँ कट रहा है, देख सकते हो आप।
और यहाँ पर इसमें देख सकते हैं आप, ये मोटा वाला भुजिया है, ठीक है, आइए ये यहाँ पर कीजिए। अभी ये ताज़ा ताज़ा बन रहा है, अगर आप देख सकते हैं तो बेसन का बर्फी बन रहा है, बेसन के बर्फी में ये मावा डाला जाएगा। तो हर साल आप आते हैं और हर साल गुजरात से यहाँ आकर ये सभी आयोजन करते हैं? ये मेरा चौथा साल है। मैं आपको एक बड़ी किस्मत वाली बात बताता हूँ, खेल बताता हूँ। ये तो आसाम जो है मेरा गुजरात का मामा का घर। पूछो कैसे? कैसे रुक्मणी जी कहाँ से थे? रुक्मणी जी आसाम से थे और कृष्णा द्वारका से थे। तो हमारा और गुजरात का आपस में रिश्ता बहुत क्लोज है। और मैं सच बता रहा हूँ, ये खाली न्यूज़ में दिखाने के लिए नहीं बोल रहा हूँ। मैं आसाम में 2021 में आया था। आसामीस बहुत इमोशनल है। यहाँ की प्रजा धनी नहीं है, दिल की बहुत अमीर है। तो यहाँ से मेरा जुड़ाव जुड़ गया और मैं यहाँ बिजनेस भी स्टार्ट कर दिया। अब मैं हमेशा लाइफ टाइम आसाम में ही रहूँगा। जी बहुत बहुत शुक्रिया आपका। और ये जन एज विशेष व्यक्ति देखिले गुजरात पर आहिसे और एक विशेष कार्यसूची आम देखी प्रांती तालो आम जाम। हे कार्यसूची आम विशेष सम्प्रचार देखाम। कितना मैं दर्शक कौ ये आम चमु वाणिज्यिक विरतर रोब लगे। चमु वाणिज्यिक विरति लैसो अति सोकाले उभति कार्यसूची मजब এইটো মাই থান ষ্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। দেখাইছোঁ সুশান্তক অনুরোধ করছো, চাওক হর হর মহাদেব ধ্বনি দি এই সকল আগবাড়ি গৈ আছে। বিরতির পাশত পুনের স্বাগতম জানাইছো আমার এই অনুষ্ঠানের মাজলে। আমি মহা অম্বুবাসী মেলার পর ইয়ার পোনপটিয়া সম্প্রচার বিশেষ সম্প্রচার আপনার আগবাই আছো। আর ইয়াত হর হর মহাদেব ধ্বনিও শুনবলে পাওয়া গেছে মা কামাখ্যার এই দেওয়ালত। কাহা সে আহে আপলোক? ত্রিপুরা সে? তিরুপতি। তিরুপতি সে আহে, বালাজি সে আহে। তো ইয়ে কিয়া রকম, ইয়ে কিয়া মতলব আপলোক কর রহে হে, ইয়ে কিয়া যাত্রা হে? भक्ति है, मतलब हर हर महादेव गूंज रहा है यहाँ पर। महादेव, हर हर महादेव। आप लोग प्रदक्षिण करेंगे मंदिर को? मंदिर को प्रदक्षिण करेंगे। और यहाँ देखने पा गई है हर हर महादेव ध्वनि दी गोटे मंदिर परिभ्रमण कर प्रदक्षिण कर और गोटे मंदिर प्रदक्षिण कर ये समय देखी से एफाल भक्त एक ऊल्से और गोटे भक्त एक शी पाति এয়া মন্দির পরিভ্রমণ করার দৃশ্য দেখাইছো। মহাদেব মার এটা রজস্বলা হয়েছে, ভগবতী দেবী চামুন্ডা রজস্বলা হয়েছে। গতি দেশ বিদেশর বিভিন্ন প্রকারের ভক্ত আইকেনে মার চরণত শ্রী চরণত আজি প্রার্থনা জানাই আছে। তার কারণে বিশ্বমঙ্গলের কারণে আমিও প্রার্থনা জানাবার কারণে মায়ের চরণত আইসু। গতি মাইক প্রার্থনা করছো যে বিশ্ব যি অপায় অমঙ্গল হয়ে আছে, হে মাই তুমি নিজৰ মাক হিচাপে নিজৰ পুত্ৰসকলক তুমি সন্মুখন কৰা আৰু শান্তি প্ৰদান কৰা, এই বিশ্বত তুমি মংগল ধাৰণ কৰা। হে মা কামাখ্যা, এই ৰজস্বলা ভূমিত তুমি আজিৰ পৰা গোটেই বিশ্বক শান্তি প্ৰদান কৰা। সৰ্বমংগল মাংগল্যে শিৱে সৰ্বাৰ্থ সাধিকে শৰণ্যে ত্ৰম্বকে গৌৰী নাৰায়ণী নমঃস্তুতে। গতিকে সকলোৱে দেৱীৰ চৰণত আহিব লাগে, দেৱীৰ চৰণ মংগলৰ কাৰণে কামনা কৰক। হৰ হৰ মহাদেৱ। বহুত বহুত ধন্যবাদ। আৰু ইয়াত মা কামাখ্যাৰ ভূমিত হৰ হৰ মহাদেৱ ধ্বনি শুনিবলৈ পোৱা গৈছে আৰু প্ৰদক্ষিণ কৰি তেওঁলোকে গোটেই মন্দিৰ এনেধৰণে আগবাঢ়ি গৈ আছে। মুঠতে ইয়াত যিটো শক্তি আমি অনুভৱ কৰিছোঁ, সেই শক্তি হয়তো অসমৰ মানুহে, হয়তো পৃথিৱীৰ মানুহে ক'তো অনুভৱ নকৰে। এই যি পৰম শক্তি, মাক শক্তিৰূপিণী বুলি কোৱা হয়, সেই পৰম শক্তি প্ৰান্তি আমি অনুভৱ কৰিছোঁ। সেই পৰম শক্তি হয় পৰম শক্তি অনুভৱ কৰিছোঁ আৰু গোটেই মন্দিৰ ঘূৰিব খুব ধুনীয়া এটা পৰিৱেশ হৈছে। আমি আচলতে আগত যাবলৈ নোৱাৰিলোঁ, ইমান বেছি ভিৰ হৈছিল, তথাপিও এওঁলোক ঘূৰি ঘূৰি আহি আকৌ এইখিনি স্থান পাবহি। আমি আপোনালোকক এই দৃশ্য দেখুৱাম। খুব সুন্দৰ পৰিৱেশ, মূৰত এটা কলচি লৈ তাত চাকি জ্বলাই খুব সুন্দৰকৈ তেওঁলোক আগবাঢ়ি গৈছে। সুশান্তই দেখুৱাব এই পৰিৱেশ, ভিৰ দেখিছে আপোনালোকে আৰু কি ধুনীয়া এটা পৰিৱেশ হৈছে। সকলো নাচি বাগি মা কামাখ্যা ধামত আচলতে এক
ये क्या रस्म था, ये क्या रस्म था? मैं नेपाल से हूँ अम्बुबाची, मेरे को ज्यादा मालूम तो नहीं है, फिर भी ये मालूम है माँ की बड़ा पर्व कामाख्या माँ की बड़ा पर्व को अम्बुबाची कहते हैं, तो इसके अलावा मुझे कुछ नहीं मालूम। मैं नेपाल से हूँ। नेपाल से है, नेपालों प्रवाही से। और मुझे अलग जानी विचार, ये क्या रस्म था? ये कोई रस्म नहीं है, जैसे हम लोग बोलते हैं ना कि हर चीज़ का एक प्यार होता है, तो भगवान भी बोलता है ना कि आप पूजा मत करो, आप प्यार करो, प्यार ही परम पूजा है। तो उस प्यार में जो झूम के मगन होके नाचने का, सब कुछ चिंता सब कुछ छोड़ के, ये वो आनंद है जो सब भुला देता है, सबको मिला देता है। कोई नहीं उठा सकता, क्योंकि ये माँ के प्यार में इतना आनंद है, इतना आनंद है कि आप मतलब उसकी बात पूछ ही नहीं सकते कि उसमें कितना आनंद है। और जो कहते हैं ना कि ये नहीं होता वो नहीं होता, यहाँ पर आकर देखो कि माँ के प्यार में कितना आनंद है। बहुत बढ़िया, सब कुछ भूल के अगर जीना है तो ऐसे जियो कि भक्ति में लीन हो जाओ, पता ना चले कि टेंशन है भी जिंदगी में, किसी की सुनो ही नहीं। जय माँ कामाख्या, जय माँ कामाख्या, जय माँ कामाख्या। Oh!
সকলে মা কামাখ্যার মন্দির পরিক্রমা করেছে আর সকলের মাজত যেটু শক্তির সঞ্চার হয়েছে আমি মর্মে মর্মে উপলব্ধি করেছো আমার দেহতো সেইখানে শক্তি সঞ্চারিত হয়েছে বহুত ভাল লাগছে আর প্রতিগী লোকেই কেছে বহু বহুত ভাল লাগছে মানে ইমান ধুনিয়া লাগছে আমি প্রতি বছর আই থাকো কিন্তু মানে আমি এই মুহূর্ত আমি কেউ এড়িব নিবিচার যতে যেবার কাম থাকব কিনে পিও আমি ইয়াত কামাখ্যা মার দর্শন করিমেই এই অমাবস্যা মানে আমার অসমকে বহুত ডাঙর গোটেই ভারতবর্ষ ওয়ার্ল্ডের কারণে আমার বিরাট বড় ফেমাস মন্দির এই খুব ভাল লাগিছে সকলকে শুভেচ্ছা থাকিলে অমাবস্যার কারণে যাতে সবাই ভাল থাকে থ্যাংক ইউ দিছো লাইভ টেলিকাস্ট করে আছে আর গোটেই ওয়ার্ল্ডের মানুষ চাই আছে তার কারণে নিউজ অসমর মূল ফালের পর আন্তরিক শুভেচ্ছা আর কামাখ্যা দর্শনার্থী যান দর্শনার্থী আছে তার ফালের মানে নিউজ অসমক যথেষ্ট যথেষ্ট ধন্যবাদ জানাইছো ধন্যবাদ জানাইছো আপনাকে নিউজ এইটিন অসম চাই তার বাবে অশেষ ধন্যবাদ আমি এনেধরণে আপনার আমার সম্প্রচার আগবাই থাকিম আর একাংশ ভক্ত আছে কোকসুন কোরপা আইছে আপনি মানে দিল্লি সে কাহাঁ সে আয়ে মানে দিল্লি সে আয়া হুম আর বহুত আচ্ছা লাগ রা হ্যায় মানে বহুত নাচা ইয়া বড়ে দিনো বাদ নাচা হুম বহুত নাচা বহুত আচ্ছা বহুত বহুত শুকরিয়া আপ কাহাঁ সে জয় মা কামাখ্যা সবই ভক্তো কো মা কামাখ্যা কে চরণো কি তরফ সে কোটি কোটি বধাই और आप क्या जानना चाहते हैं जो भी टूटा फूटा आएगा जो मानो मुझे बता जरूर शेयर करेंगे आपने क्वेश्चन किया अभी थोड़ी देर पहले आप कहाँ से आए हैं संसार में यही जानने के लिए तो लोग सब माँ के सामने आए हुए हैं कि माँ बताए कि हम आए कहाँ से हैं संसार में कोई नहीं जानता कोई कहाँ से आया है और जो यहाँ का एड्रेस है वही लोग सत्य मानते हैं जबकि ऐसा नहीं है मनुष्य कहाँ से आ रहा है ये संसार में कितने लोग जान पाए वो जो जान पाए हैं वो बताना नहीं चाहते तो सिर्फ ये परमानेंट एड्रेस नहीं कहा जा सकता एक टेम्परेरी एड्रेस कहा जा सकता है कि इतने टाइम के लिए हमको ये एड्रेस मिला है जिस पे हम लोग अपना वर्क कर रहे हैं बाकी माँ के शरण में जितने लोग आए हैं माँ से प्रार्थना कर रहे हैं हे माँ सब पर दया करें सबको कृपा करें और सबको इतना दे कि उनकी झोलियाँ कम पड़ जाएँ क्योंकि माँ समर्थ है इस संसार में यदि कोई दे सकता है तो माँ दे सकती है पर लोग माँ से तो कुछ मांगना नहीं चाहते उस व्यक्ति से मांगना चाहते हैं जो खुद अपनी पूर्ति में संसार में लगा हुआ है वो क्या देगा किसी को ये सिर्फ एक भ्रम है यह दिल से आत्मा से या माँ से कुछ भी मांगा जाए तो संसार में खाली नहीं जाएगा इसका एग्जाम्पल मैं हूँ मेरे पास कल खाने के लिए पैसा नहीं था और आज माँ के सामने ठीक खड़ा हुआ हूँ এইভাবে আহিছে যে তেওঁলোকৰ প্ৰতিটো মনৰ আশা পূৰ্ণ হওক আচলতে হৈছে এইসকল ভক্তৰ মনৰ আশা পূৰ্ণ সেইকাৰণে বছৰে বছৰে প্ৰান্তলৈ এওঁলোকে এইদৰে আহি আছে আমি আন এটা প্ৰান্তলৈ যাওঁ আন প্ৰান্তত গৈ কেনেধৰণে ভক্তসকলে আৰু কি কি আৰাধনা কৰি আছে এই আপোনালোকক দেখুৱাওঁ আমাৰ সেইখন এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল অম্বুবাসী মেলার দিনকেইটাত মা কামাখ্যা ধামর সৌভাগ্যকুণ্ডর পরিবেশে বেলেগ হয়ে পড়ে আর সৌভাগ্যকুণ্ডর পানি স্পর্শ করা তো সকলের একটা নিয়ম মা কামাখ্যাত আহি প্রথমে সৌভাগ্যকুণ্ডর পানি স্পর্শ করে পানিরে এক প্রকার নিজকে শুদ্ধি করে লয় তারপর মা কামাখ্যার দর্শন করে আজিও সেই ব্যতিক্রম হওয়া নাই এফালে চাও আজি সৌভাগ্যকুণ্ডর পারত চৌপাশে আমি যদি চারিদিক চাও কেবল সাধনা করে আছে ভক্তসকলে বিভিন্ন প্রান্তরপর অহা ভক্তসকলে ইয়াত কেবল সাধনাত মগ্ন হয়েছে এয়াই হয়েছে মা কামাখ্যার পরম আনন্দ মা কামাখ্যা ধামত অহা এয়াই হয়েছে পরম আনন্দ প্রান্তি সৌভাগ্যকুণ্ডত আমি অল্প পানি স্পর্শ করল হয় নিজকে সৌভাগ্যবান বলে ভাবিছো প্রাঞ্জল আমি কই আছো আজি বারে বারে যে আমাক আজি মায়ে লৈ আহিছে আমি সৌভাগ্যবান আর ইয়াতো ভক্তসকল এতিয়া ধ্যানত বহিছে তেওঁলোক হয়তো সমগ্র নিশা এইদরে ধ্যানত বহিব আর গোটেই নিশা ধ্যান বহার পাছত তেওঁলোকৰ কিছু নীতি নিয়ম থাকে প্রাঞ্জল সেই সমূহ তেওঁলোকে করব বন্তি এগছ এগছ জ্বলাই লৈছে বন্তি এগছ এগছ জ্বলাই সকলো ধ্যানত বহিছে ইয়াতে টপ জপত বহিব এতিয়া এই সকল ভক্ত আমি ক্যামেরা দেখাইছে সুশান্তই কিদরে তেওঁলোকে ধ্যান বহিছে আর আমি ইয়ার দৃশ্যসমূহ যেহেতু দেখাই আহিছো ইয়ালৈ আহিলে সচাই প্রাঞ্জল মনত একটা বেলেগ ধরনের শান্তি লাগিছে এটা তৃপ্তি পোৱা যায় আর মহিলা সাধক সকলকো চাও যেনেধৰণে পুরুষ সাধক সকল আছে সেই সাধক সকলের সমান্তরভাবে মহিলা সাধক সকলেও সাধনা করে আছে আপনি কৈছে যে সন্মুখত এগছি বন্তি জ্বলাই তেওঁলোকে আরাধনা করে আছে আর এই চারিদিন এনেধরণেই আরাধনা চলি থাকবে এই সকল ভক্তর
सौभाग्य कुंडर यह परवेश सचा चाहिए और शक्तिपीठ मा कामाख्या आहिले आन काले अम्बुबासी मेलार बाहर बाकी दिन कटा एने परवेश देखने पा ना जाए एने धरने क्या साधना कर नाथे कि সকলো ফালে কেবল সাধকৰ আমি ৰূপ দেখিবলৈ পাইছোঁ। আনকি আমি অলপ আগতে নেপালৰ পৰা অহা এগৰাকী ভক্তৰ সৈতে কথা পাতিছিলোঁ। আপুনি শুনিব আচৰিত হ'ব, এজন ভক্ত তেওঁ ব্ৰিটেইনৰ পৰা আহিছে কিন্তু তেওঁ কেমেৰাৰ আগত আহিব বিচৰা নাই। ব্ৰিটেইনৰ পৰা অহা ভক্তসকলেও ভক্তজনেও কৈছে যে আমি ইয়াত আহি সঁচাকৈ আনন্দিত অনুভৱ কৰিছোঁ, মানে মা কামাখ্যাৰ শক্তি কিমান দূৰলৈকে বিয়পি পৰিছে আপুনি মন কৰক, সুদূৰ ব্ৰিটেইনলৈকে মা কামাখ্যাৰ শক্তি বিয়পি পৰিছে। হয়, সেইবাবেই আচলতে প্ৰতিজন ভক্ত আহিছে, তেওঁলোক আহিব এয়াই নহয় প্ৰথম। তেওঁলোকৰ বহুজনে কৈছে যে 16 বছৰ 17 বছৰ 18 বছৰ তেওঁলোকে আহিয়ে আছে। আচলতে কিয় আহিছে তেওঁলোক? তেওঁলোকৰ যি বিচাৰিছে সেয়া পাইছে, এয়াই মা কামাখ্যাৰ শক্তি। সেইবাবেই আচলতে এইদৰে প্ৰতি বছৰে ইয়াত ভক্তগণে ভিৰ কৰে। আৰু আমি ইয়াৰ পৰিৱেশ দেখুৱাই যাম, এয়া আমি এই স্থানৰ পৰিৱেশ দেখিয়াও লওঁ আৰু অন্য স্থানত কি কি হৈ আছে প্ৰাঞ্জলি, এবাৰ আমি তালৈ যাওঁ নেকি? তালৈ যাওঁ আমি, বলক তেনেহ'লে আপোনালোকক লৈ যাওঁ। দলটোৰ পাছত দেখিছে আপোনালোকে কেনেধৰণে ভিৰ লাগি এইসকল ভক্ত আগবাঢ়িছে। কাশীৰ এই ডম্বৰু দলটোৱে প্ৰথমে মন্দিৰৰ এটা অংশত কিছু তেওঁলোকৰ ডম্বৰু পৰিৱেশন কৰিলে, তাৰপিছত গোটেই মন্দিৰটো পৰিভ্ৰমণ কৰি তেওঁলোকে ডম্বৰু পৰিৱেশন কৰিছে আৰু তাৰপাছতেই তেওঁলোকৰ পিছে পিছে এইসকল ভক্ত একেলগে আগবাঢ়িছে। প্ৰথমে কামাখ্যা মন্দিৰ পৰিভ্ৰমণ কৰি আছে অগণন ভক্তই, হাজাৰ হাজাৰ ভক্তই, আৰু প্ৰতিদিনেই মা কামাখ্যাৰ শ্ৰী চৰণত ভৰি দিবলৈ বা মূৰ ধুৱাবলৈ ভক্তৰ আগমন ঘটিয়ে আছে। মন্দিৰ চহৰৰ ভিতৰত ৰৈ বা বহি থাকি ভিৰ নকৰিব,
মা কামাখ্যায় সকলোৰে বাবে দুৱাৰ মুকলি কৰে, যেনেধৰণে ভক্তৰ বাবে দুৱাৰ মুকলি কৰে তেনেধৰণে সংস্থাপনৰ বাবেও দুৱাৰ মুকলি কৰে। আৰু ইয়াত সাধাৰণতে মাক দিবলৈ, মাৰ শ্ৰীচৰণত সেৱা জনাবলৈ বহু বিশেষ বিশেষ সামগ্ৰীৰ দৰকাৰ হয়। সেই সামগ্ৰীবোৰ মা কামাখ্যা দেৱালয়ৰ এই বিপণীসমূহতে পোৱা যায়। আৰু সুন্দৰভাৱে ইয়াৰ যিসকল যুৱ ব্যৱসায়ী তেওঁলোকে নিজৰ নিজৰ দায়িত্ব পালন কৰি আছে। এই মম্বুবাচীৰ কেইদিন পৰিৱেশেই সুকীয়া হৈ যায় ন ইয়াত? হয় হয়, ভাল লাগে। এতিয়া বছৰৰ মূৰত এবাৰ আহে মেলাখন, ভাল লাগে আৰু। এতিয়া আপোনালোকৰ ব্যৱসায়ো বৰ ধুনীয়াকৈ চলি থাকে? আমাৰতো কণ্টিনিউ হয় দোকান, আৰু মেলা বুলি অকণমান মানে বেছি ভাল হয় আৰু। সেইটোৱে এইকেইদিন কি বেছি কি বিক্ৰী হৈছে আমি পেৰাও দেখিছোঁ, গোটেইবিলাকেই হয়, গোটেইবিলাক মানে মিক্স, বহুত ধৰণৰ মানুহে যা যিটো পচন্দ তেনেকুৱাই আহে। প্ৰান্তি, এই বাইদেউসকল বাইদেউৰ সৈতেও যদি অলপ কথা পাতে আপুনি ভাল লাগিব। আপোনালোকৰ এখন সদায় থকাই দোকান, সদায় থাকে দোকানখন, গতিকে বিভিন্ন ঠাইৰ পৰা বহু লোক আহে। আজিৰ দিনটো খুব বেছি ভাল লাগে, এইকেইটা দিন নহয় এইকেইটা দিন হয় ভাল লাগে। প্ৰতি বছৰে আপোনালোকে এইদৰে ইয়াতে এইদৰে থাকো, চলাই থাকো আমি দোকান, ভাল বিক্ৰীও হয় এইকেইটা দিনত, এইকেইটা দিনত হয় নহয় বুলি নকওঁ আৰু। নালাগে, আজি সোনকালে যাম, আকৌ 10 বজাত যাম ইয়াৰ পৰা, আকৌ সুধি আগদিনাখন থাকিম, মানে 25 থাকিম আৰু। 25 থাকিব আজি এইদৰেই। কিছু সময়ৰ পিছতে তেওঁলোকে দোকান বন্ধ কৰিব, যিহেতু 9 বাজিবৰ হ'লে প্ৰাঞ্জল, গতিকে তেওঁলোকে বেছি দেৰি নাথাকে, বেছি দেৰি ইয়াত বিপণীসমূহ খোলা নাথাকে। তেওঁলোকে কিছু সময় খোলা ৰাখিব আৰু তাৰপিছতে বন্ধ কৰিব, পুনৰ পুৱা খুলিব আৰু এইদৰে পুনৰ তেওঁলোকৰ ইয়ালৈ গ্ৰাহকসকল আহিব আৰু যি পচন্দৰ বস্তু সেইদৰে লৈ যাব। আৰু দাদাই অলপ দামবোৰ কৈ আছে ভক্তসকলক, কওকচোন দামবোৰ আমাকো কৈ দিয়ক দৰ্শকসকলৰ বাবে। আৰু এইবিলাক মিলা মিলি কৰি 80 আছে, 100 আছে, 200 আছে, সেনেকৈ মিলা মিলি কৰি চবকে দিয়া যায়। এইটো নহয় যে আপোনাৰ দামটো ইমান কৈ পেলাই বেছি কৰি নলওঁ, কাৰোবাক কম চম কৰিও দিয়া যায়, সেনেকুৱা আৰু। বস্তুখিনি বিক্ৰী কৰি ভাল লাগি আছে, বহুত দূৰৰ পৰা ভক্ত আহে, তেখেতলোকক আমি কেনেকৈ ইয়াৰ পৰা ভাল কৰি পঠাব পাৰোঁ আমি এইখিনিয়ে চিন্তা কৰোঁ। আমাৰ লাভটোলৈ বেছি নাচাওঁ আৰু, যে কাষ্টমাৰখিনি আহিছে, আমাৰ এখন 12 দোকান, আমি ইয়াতে 12 পাবোঁ। আজি বোলে মেলা আহিছে যে মেলাৰ কাৰণে গুচি গ'লোঁ এনেকুৱা নহয়, এইখন আমাৰ 12 দোকান, 12 পাব। তথাপিও আমি মেলাৰ কাৰণে অলপ বেছি কৰি প্ৰিপেয়াৰেশ্যনটো ভাল কৰি কৰোঁ। মানে মায়ে আপোনালোকক ব্যৱসায় চলাই যাবলৈ শক্তি দিছে, শক্তি দিছে, সেইখিনি মাৰ কৃপা কৰি এইখিনি চলি আছোঁ, সেইখিনি আমাৰ হেৰি আৰু। মানুহখিনি যেন ভালে কুশলে থাকে, ভাল কৰি হওক, সেইখিনি আমাৰ ধন্যবাদ জনাইছোঁ। আৰু এয়াই হৈছে মাৰ মহিমা, মায়ে সকলোকে বাট দেখুৱাইছে, মায়ে সকলোকে শক্তি দিছে আৰু সেই শক্তিৰে শক্তিবান হৈ পৰিছে প্ৰতিগৰাকী লোক। ভক্তসকলে যেনেধৰণে তেওঁলোকৰ পৰা সামগ্ৰী ক্ৰয় কৰিছে, তেওঁলোকেও এটা ব্যৱসায় বাণিজ্য স্থাপন কৰি নিজৰ সংস্থাপনৰ বাট মুকলি কৰিছে। মানে ভাবিছিলোঁ যদি আহিব নোৱাৰিম নেকি, কিন্তু এবাৰ এক ঘণ্টা সময়তে মই এক ক'তো নৰখাকৈ মই আহি পালোঁ, মানে এইটো মায়ে আনিছে। আপুনি? মই গুৱাহাটীৰে হওঁ। কি ক'ব, এইটোৱে ক'ম যে 5 খোজকাঢ়া নকৰোঁ, মানুহে ইমান খোজকাঢ়ি আহিছোঁ, একদম ভাগৰ লগা নাই, বহুত ভাল লাগিছে, মানে সঁচাই মা আছে মানে। আৰু মই আন এগৰাকী ভক্তক এইখিনিতে লগ পাইছোঁ, আপুনি ক'ৰ পৰা আহিছে? মই আহিছোঁ ভৈৰলুমুখ, আৰু বহুত ভাল লাগিছে ইয়াতে, আৰু বহুত মানুহো আহিছে, চ' আমি প্ৰত্যেক বছৰে আহোঁ, চ' ভাল লাগিছে। খুব ভাল লাগিছে ন, প্ৰত্যেক বছৰে আহে, এইবাৰ কিবা ব্যতিক্ৰম দেখিছে নেকি? এইবাৰ তেনেকুৱা নহয়, কিন্তু মানুহবোৰ এইবাৰ বহুত বেছি আহিছে আৰু ভাল লাগিছে। আপুনি চাগে একেবাৰে তলৰ পৰা খোজকাঢ়ি আহিছে? অঁ, তলৰ পৰা খোজকাঢ়ি আহিছোঁ। অলপ ব্যায়ামো হৈ গৈছে ন? হয়, ভাগৰ লাগিছে নেকি? অকণমান। ক'ৰ পৰা আহিছে? হয়, আমি চানমাৰীৰ পৰা আহিছোঁ। এইবাৰ প্ৰথম আহিছে নে প্ৰতি বছৰে? এইবাৰ প্ৰথম আহিছোঁ। কেনেকুৱা লাগিছে? হয়, বহুত ভাল লাগিছে। খোজকাঢ়ি আহিছে নহয় একেবাৰে? আহিছোঁ, হয়, তলৰ পৰা খোজকাঢ়ি আহিছোঁ। হয়, আপুনি ক'ৰ পৰা আহিছে? চানমাৰীৰ পৰা, মা হয়। হয়, একদম তলৰ পৰা খোজকাঢ়ি আহিছে? হয়, প্ৰথমবাৰ আপুনি? অঁ, প্ৰথমবাৰ হয়, ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ। তলৰ পৰা খোজকাঢ়ি কিমান সময় লাগিলে? 45-50 লাগিছে, এঘণ্টাই আৰু, প্ৰায় এঘণ্টাই। ভাল লাগিছে, কিছু সময় নিশ্চয় থাকিব। হয়, গোটেই সমগ্ৰ ভাৰতৰ পৰা ইয়াত আহিছে ভক্ত আৰু ভাল লাগিছে, সকলোৰে ইয়াত আশীৰ্বাদ বিচাৰি, মাৰ আশীৰ্বাদ বিচাৰি তোমালোকৰ শুভেচ্ছা থাকিল। বহুত বহুত ধন্যবাদ, শুভেচ্ছা থাকিল। মই পুনে চে আয়ু আর মানে লাস্ট ইয়ার মা সে বোলা থা কি আগলে সাল মুঝে বুলা লো অম্বুবাচী মেলা কে লিয়ে, তো উইদাউট এনি এফর্টস মে আ গই, সব কুছ মেরি বহন নে কিয়া, মে বস আই হু, সো অবভিয়াসলি এক্সপ্লেন নি কর সকতে ওয়ার্ডস মে জো ফিল হো রা হ্যায়, জো এনার্জি হ্যায় অ্যামেজিং, এসা কভি এক্সপিরিয়েন্স নি কিয়া হ্যায়। ও বাবা কে আশীর্বাদ সে মাই কে দরবার মে আনে কা কই সালো সে অবসর মিল রাহা হ্যায়, আর এসে মে माई ने आशीर्वाद दिया है, भजन गाने के लिए मुझे बनाया है और मैं प्रोफेशनल तरीके से अपना कई चलो मेरा प्रोग्राम भी आता रहता है और आप न्यूज़ 18
चैनल को भी बहुत बहुत शुभकामना। न्यूज़ 18 चैनल ऐसे ही संवरता रहे, निखरता रहे और ऐसे ही अम्बुवाची पर्व को हर वर्ष दिखाता रहे, हम सभी कामना करते हैं। और ये जो कि 51 शक्तिपीठों का प्रधान पीठ कहा जाता है, माई के यहाँ अद्भुत ऊर्जा है और माँ का आशीर्वाद यहाँ ऊर्जा को संचित करने ही लोग आते हैं। अम्बुवाची मेला में यहाँ आता हूँ और यहाँ आके इतनी शक्ति महसूस होती है, जितने भी निगेटिविटी है वो दूर हो जाती है। और पूरे भक्त के लिए मैं कहूँगा कि आप ज़रूर आइए और 4 दिन का जो माता का अम्बुवाची मेला है उसमें सम्मिलित होइए। जय कामाख्या माँ, जय कामाख्या माँ। बहुत बहुत शुक्रिया, बहुत बहुत शुक्रिया। और मूल सतीर्थ प्रांतियों आसे प्रांति जेतु आमी आमार ए पनपटी एखन प्रसंग मजते बहु लोकक लग पाइसो तलर प्रा नामी आहु उठि आहुते কেনেকুৱা লাগিছিল, ভাগৰ লাগিছিল নেকি? একদম বিৰাট ভাগৰ লাগিছিল, ইমান ওখ পাহাৰ খোজকাঢ়ি আহিছোঁ ইমান দূৰ, কিন্তু পাহাৰখন বগাই আহি যদিও ভাগৰ লাগিলে ইয়াত আহি ইমান সন্তুষ্টি লাভ কৰিছোঁ। পৰিৱেশটো দেখি ইমান ভাল লাগিছে, মানে আপোনালোকো আহক, মই আপোনালোককো অনুৰোধ জনাইছোঁ যে আপোনালোকো আহক, আমাৰ নিচিনা আপোনালোকেও সন্তুষ্টি লাভ কৰিব। সুন্দৰ কথা। কোনেও প্রবেশ কৰিব পৰা নাই, সেয়েহে ভক্তসকলে মাৰ মন্দিৰতেই সেৱা লৈছে, মাৰ মন্দিৰত যিবোৰ সেন্দুৰ লাগি আছে সেই সেন্দুৰৰ ভোগ লৈছে। আৰু এনেধৰণে সকলোৱে মাৰ মন্ত্ৰোচ্চাৰণ কৰি বাহিৰৰ পৰা সেৱা কৰি আঁতৰি গৈছে। আৰু কিছু সময়ৰ পাছতে যিহেতু মন্দিৰলৈ অহা ভক্তসকলক ৰখাই দিয়া হ'ব প্ৰান্তি, যিহেতু 8 বাজি গ'ল, 8 বাজি যোৱাৰ পাছত 9 বাজি গ'ল, এতিয়া এই সময়খিনিত সাধাৰণতে ভক্তসকলক আৰু আহিবলৈ দিয়া নহ'ব। আমি অনুষ্ঠান সামৰিব লাগিব আজিৰ কাৰণে, আমি অনুষ্ঠান সামৰিব লাগিব। আৰু যিসকল দৰ্শক আহিব নোৱাৰিলে তেওঁলোকৰ বাবে আমি এই অনুষ্ঠান আচলতে সম্পূৰ্ণ 1 ঘণ্টাৰ বাবে লৈ আহিছিলোঁ। খুব সুন্দৰ পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ আৰু এই পৰিৱেশ আমি দেখুৱাইও যাম। আজি আমি অনুষ্ঠান সামৰিব লাগিব, কিন্তু আজি নহয়, কিন্তু আমাৰ যি বুলেটিন থাকিব আপোনালোকে সেই বুলেটিনসমূহত এই পৰিৱেশ দেখি যাব, নহয়নে প্ৰাঞ্জল? নিশ্চয়। আৰু চাই থাকক নিউজ 18 অসম নৰ্থইষ্ট, অম্বুবাচীৰ প্ৰতিটো মুহূৰ্তৰ পৰিৱেশ, প্ৰকৃতি বা নিকৃতি লৈ আমি আপোনাক দেখুৱাম। আজিলৈ বিদায় লৈছোঁ, নমস্কাৰ। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল।